জিলা প্ৰশাসন মোৰ লগত থাকক বা নাথাকক ৰাইজ মোৰ লগত আছে ৰাইজে আমাক আশীৰ্বাদ দিছে আৰু আমি বিৰোধী দলৰ সাংসদ বিৰোধী দলৰ সাংসদ হিচাপে আমি ৰাইজৰ কণ্ঠ আৰু সৱল কৰিবলৈ আহিছোঁ আৰু সেইকাৰণে যেতিয়া আমি ৰাইজৰ বিষয়বোৰ উত্থাপন কৰোঁ ইয়াৰ পূৰ্বে যেতিয়া মই কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ আছিলোঁ বিভিন্ন সময়ত মই নেশ্যনেল হাইৱেৰ কথাবোৰ উল্লেখ কৰিছোঁ যাৰ ফলত বাদুলীপাৰ পৰা ৰঙা মাটি নুমলীগড়কে হাইৱে যি আগতে বেয়া আছিলে অলপ সুস্থ হ'ল সবল হ'ল ইয়াত যোৱা দহ বছৰলৈকে এজন শাসক আমাৰ ৰুলিং পাৰ্টীৰ এজন সাংসদ আছিলে কিন্তু তেওঁলোকৰ ইমান চৰকাৰ প্ৰশাসন তেওঁলোকত থকা স্বত্বেও কেন্দ্ৰীয় আমাৰ নীতিন গাডকাৰী ডাঙৰীয়া মন্ত্ৰী অহাৰ স্বত্তেও তেওঁক শিৱসাগৰ হাইৱে নহ'লেও মনৰ সৎ ইচ্ছা হ'ব লাগে কাম কৰা স্পৃহা হ'ব লাগে কাম কৰা সাহস হ'ব লাগে আৰু আমি জানো যে বিৰোধী দল হিচাপে কেনেদৰে প্ৰশাসনৰ ফালৰ পৰা কামটো ওলাব লাগে যোৱা দুই দিন আমি চৰাইদেউ জিলা শিৱসাগৰ জিলাত ভ্ৰমণ কৰিলোঁ বিভিন্ন ঠাইত আমি দেখিলোঁ শিবিৰৰ ভিতৰত মানুহবোৰ যিদৰে মিঠাতেল বিভিন্ন সামগ্ৰী পাব লাগে তেওঁলোকে পোৱা নাই আজিৰ তাৰিখত মই খবৰ ল'লোঁ য'ত য'ত আমি গৈছোঁ এতিয়া তেওঁলোকে পাবলৈ আৰম্ভ কৰিছে হ'ব পাৰে মোৰ ইয়াত অহাৰ পিছত আকৌ ইয়াত কিবা কাম হওক মোৰ লগত প্ৰশাসন থাকক বা নাথাকক ৰাইজৰ কাম হ'ব লাগে সেইটো মোৰ কাৰণে আচল মোৰ উ নাভাবোঁ মই দুহেজাৰ চৈধ্য চনত যেতিয়া মই প্ৰথমবাৰৰ বাবে সাংসদ হ'লোঁ তেতিয়া কেন্দ্ৰত আমাৰ বিজেপিৰ চৰকাৰ আহিলে বিজেপিৰ চৰকাৰ অহাৰ পিছত তেওঁলোকে বানপানী নিয়ন্ত্ৰণৰ কাৰণে তেওঁলোকৰ যে কেন্দ্ৰ আঁচনিবোৰ আছিলে চেণ্ট্ৰেল ৱাটাৰ কমিশ্যনৰ জৰিয়তে যে ফ্লাড ৰিলিফ মেনেজমেণ্টৰ যি আঁচনিবোৰ আছিলে সেই গোটেই আঁচনিবোৰ তেওঁ সেই আঁচনিটো তেওঁলোকে খাই পেলালে বা হেক কৰি দিলে যাৰ ফলত কি হ'ল যে ইয়াৰ পূৰ্বে আমি নতুন মাথাউৰি নিৰ্মাণৰ ক্ষেত্ৰত যিমানবোৰ আমি টকা পইচা কেন্দ্ৰ চৰকাৰৰ পৰা পাইছিলোঁ আমি পাবলৈ আমাৰ মন্দ হ'ল যাৰ ফলত যিখিনি কাম হয় এতিয়া ইয়াত আমি আহিছোঁ এইটো আঠ নম্বৰছ পৰ থাৰ্টি নাইন জি পি ইয়াত আপোনাক সোধক ইয়াত কাম কি হৈছে এছ ডি আৰ এফৰ কাম হৈ আছে এছ ডি আৰ এফ কোন বিভাগৰ গৃহ বিভাগৰ মানে কি গৃহ বিভাগৰ কাম ইয়াত হৈ আছে ৱাটাৰ ৰিচৰ্চৰ বিভাগ মন্ত্ৰীৰ কাম হোৱা নাই জলশক্তি বিভাগৰ কাম ইয়াত হোৱা নাই এম এচ এৰ কাম ইয়াত হৈ আছে আগতে কি হৈছিলে আগতে যেতিয়া দুহেজাৰ চৈধ্য চনৰ আগত প্ৰয়াত আমাৰ প্ৰয়াত নহয় প্ৰাক্তন আমাৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙৰ চৰকাৰ আছিলে তেতিয়া ৱাটাৰ ৰিচৰ্চ বিভাগৰো কাম হৈ থাকে এইচ ডি আৰ এফৰ কাম হৈ থাকে এতিয়া সেইকাৰণেতো আমি হিচাপ বিচাৰিছোঁ যে বৰ্তমান চৰকাৰে কেন্দ্ৰ চৰকাৰৰ ওপৰত কিমান হেঁচা দিলে কেন্দ্ৰ চৰকাৰৰ জল শক্তি বিভাগৰ পৰা জলসম্পদ বিভাগৰ পৰা কিমান টকা পইচা তেওঁলোকে আনিব পাৰিলে যাৰ ফলত নতুন মথাউৰি হওক ৰাজ্য চৰকাৰ হেমাহী কাৰণেই কেন্দ্ৰীয় চৰকাৰৰ হেমাহীৰ কাৰণে বিৰোধী শাসক পক্ষ ইয়াত কথা নাই ৰাজ্য চৰকাৰ বিফল হৈছে কেন্দ্ৰীয় চৰকাৰ যিমান গুৰুত্ব দিব লাগে গুৰুত্ব দিয়া নাই ইয়াৰ পূৰ্বে যি আমাৰ বিশেষ আমাৰ পেকেজবোৰ আছিলে ৱাটাৰ ৰিচৰ্চ বিভাগৰ জৰিয়তে এছ ডি আৰ এফ জৰিয়তে নহয় ৱাটাৰ ৰিচৰ্চৰ জৰিয়তে আমি যিমানবোৰ আমি বাজেটবোৰ পাইছিলোঁ ফাণ্ডবোৰ পাইছিলোঁ নাই পোৱা যাৰ ফলত এতিয়া সৰু সুৰা কাম হৈছে ক'ৰবাত ত্ৰিছ লাখ কাম হৈছে ক'ৰবাত আমাৰ এক কোটি কাম হৈছে কিন্তু য'ত য'ত আমাক চাৰি কোটি লাগে য'ত পঞ্চ পাঁচ কোটি লাগে য'ত দহ কোটি এটা বৃহত্তৰ এটা সংকল্প আমাক লাগে তেনেধৰণৰ প্ৰজেক্ট আমি বৰ্তমানৰ ৰাজ্য চৰকাৰ কেন্দ্ৰীয় চৰকাৰৰ কৰ্ডিনেশ্যন নথকাৰ কাৰণে বা গুৰুত্ব নিদিয়াৰ কাৰণে আমি তেনেধৰণৰ প্ৰজেক্ট আমি দেখা পোৱা নাই